এয়া কফি খাইছোঁ তেখেতৰ এটা বেম্বো হাউচ বনাই থৈছে খুব সুন্দৰ বাগিচাৰ মাজত খুব ধুনীয়া ডেকোৰেশ্যন কৰিছে। নমস্কাৰ, আপোনালোকক মোৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনালোঁ। আশা কৰিছোঁ আপোনালোক সকলোৱে ভালেই আছে, কুশলে আছে। আৰু আজি মই আপোনালোকক এই প্লেণ্টজোপাৰ বিষয়ে ক'বলৈ লৈছোঁ। এইজোপাৰ নাম হৈছে আৰ্ডেচিয়া ক্ৰিনাটা আৰু ইয়াক বিভিন্ন নামেৰেও জনা যায়, যেনে খ্ৰীষ্টমাছ বেৰী, কৰেল বেৰী, হেণ্ডছ আইচ, কৰেল ব্ৰুছ, অষ্ট্ৰেলিয়ান হলি ইত্যাদি। এইজোপাক আমি বংশবৃদ্ধি কৰিবলৈ হ'লে ডাল বা গুটিৰ পৰা কৰিব পাৰোঁ আৰু বনচাই কৰিবলৈ খুব ভাল। মোৰ এইজোপা বনচাই কৰিবলগীয়া হৈ আছে, মই যেতিয়া কৰিম আপোনালোকক দেখুৱাম। আৰু এই বেৰীবিলাক এপ্ৰিলৰ শেষত সৰিবলৈ লৈ তেতিয়াই আমি ইয়াক জাৰ্মিনেশ্যন কৰিব পাৰোঁ বা ইয়াৰ আগ কাটিও আমি কৰিব পাৰোঁ। আৰু এইজোপা অলপমান ছাঁহত আছিল, গতিকে বেৰীবিলাক এতিয়াও ৰেড কালাৰ হোৱা নাই। ডিচেম্বৰ মাহত সম্পূৰ্ণ ৰেড হৈ যায় আৰু সেইকাৰণে ইয়াক খ্ৰীষ্টমাছ বেৰী বুলিও কোৱা হয়। আৰু গ্ৰীণৰ পৰা যেতিয়া ৰেডলৈ আহে সেই মাহটো হৈছে নৱেম্বৰ, ডিচেম্বৰ মাহত সম্পূৰ্ণ ৰঙা হৈ যায়। আৰু ইয়াক আমি ইনডোৰ প্লাণ্ট হিচাপে ব্যৱহাৰ কৰিব পাৰোঁ, কিন্তু ইয়াক ছাঁহত ৰাখিব লাগিব। খুব বেছি যদি আপোনালোকে ৰ'দত ৰাখে তেতিয়াহ'লে পাতবোৰ জ্বলি যাব, কিন্তু যেতিয়া ফ্ৰুটছবিলাক লাগে তেতিয়া আপোনালোকে অকণমান ৰ'দত ৰাখিব লাগিব। আৰু ইয়াৰ কুমলীয়া পাত এনেকৈ চাৰিওফালে ওলায় আৰু গোটেই পাতখিনি চাৰিওফালে ওলাই কাৰণে দেখিবলৈ খুব ভাল লাগে। আমি ইয়াক অকল বেৰীবোৰ নালাগিলেও পাতখিনিৰ সৌন্দৰ্যৰ কাৰণেও ইয়াক বহুত মানুহে ভাল পায়। আৰু ইয়াক আমি যিমান পাৰোঁ ছাঁহত ৰাখিব লাগে, কিন্তু ৰ'দ পালেই পাতবোৰ জ্বলি যায়। মই আগতে কৈছোঁ, ইয়াৰ গুৰিটো আপোনালোকে শুকানকৈ নাৰাখিব আৰু মাহেকত এবাৰ সাৰ দিব। এইজোপা হৈছে ফিডল ফিগ, বহুত ডাঙৰ হ'ল, ওখ, চাওকচোন 7 ফুট মানেই হ'ব হ'ল। আৰু এনেকৈ মই থৈ দিছোঁ ছাঁহত। অলপমান ৰ'দ পৰিছিলে, সেইদিনাখন পাতখন জ্বলি গ'ল। ইও খুব ছাঁ ভাল পায় আৰু ইয়াক পাতৰ পৰাও প্ৰপাগেট কৰিব পাৰি, কিন্তু পাতৰ পৰা কৰিলে এয়া দেখিছে নহয়, মোৰ এবছৰে হৈ গ'ল, এতিয়ালৈকে এখিলাও পাত ওলোৱা নাই। সেইকাৰণে ইয়াক ডালৰ পৰাই কৰিব লাগে। আৰু এইজোপা হৈছে ফিলডেণ্ড্ৰন মুনশ্বাইন, এটা হিউজ আকৃতিৰ হৈছে, সেয়েহে মই আপোনালোকক দেখুৱালোঁ। ইয়াৰ পাতটো গৰম দিনত মাজৰ পাতখিনি একেবাৰে হালধীয়া কালাৰ হৈ থাকে। মই যি জেগাত ৰাখিছিলোঁ অকণমান ছাঁ আছিলে, ইয়াত ৰ'দ নপৰিছিলে, সেইকাৰণে পাতখিনি সেউজীয়াই হৈ পৰিছে। এতিয়া সেইকাৰণে অকণমান ৰ'দ পৰা ঠাইলৈ উলিয়াই আনিছোঁ, কিন্তু ডাইৰেক্ট ৰ'দ নপৰিব ইয়াত। আৰু ডাইৰেক্ট ৰ'দ পৰিলে পাতবোৰ জ্বলি যাব। ইনডাইৰেক্ট ৰ'দ পৰা ঠাইত এইজোপা ৰাখিব। এতিয়া মই আপোনালোকক 3জোপা দেখুৱালোঁ, 3জোপাই হৈছে সম্পূৰ্ণ ছাঁ ভাল পোৱা গছ। আৰু মই এতিয়া আপোনালোকক মোৰ ফুলিবলগীয়া পিটনিয়াখিনি দেখুৱাইছোঁ, কেনেকুৱা লাগিছে ক'বচোন। এইজোপা ওচৰৰ পৰা দেখুৱাইছোঁ, বহুত কলি আছে, ইমানেই কলি আছে যে ইয়াত পাতৰ সংখ্যা কম হ'ব। যেতিয়া ফুলি যাব পাত দেখা নাপামেই আমি, সেয়েহে মই আপোনালোকক দেখুৱালোঁ। আৰু ফুলিলেও মই আপোনালোকক দেখুৱাম, আগতেও কৈছোঁ আপোনালোকক দেখুৱাম বুলি। আৰু আজিলৈ মোৰ ভিডিঅ'টো ইমানেই। যিসকলে চাই আছে লাইক এটা কৰি দিব, নতুনকৈ চোৱাসকলে লাইক, শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰি দিব। কালি মোৰ নাৰ্চাৰীলৈ জিকনিক ডেইলি লাইফৰ মোৰ বান্ধৱী তৃষ্ণা আহিছিল, তাৰে এটা ক্লিপ মই আপোনালোকলৈ এতিয়া আগবঢ়াম। আমাৰ ডিব্ৰুগড়ত থকা জামিয়া তিনিআলিত গাৰ্ডেনিং উইথ লিপিকা চেনেলটো, ইউটিউব চেনেলটো আপোনালোকে চাব। মোৰ ফ্ৰেণ্ড হয় আৰু তাই এখন বহুত ডাঙৰ নাৰ্চাৰী আছে। আৰু এয়া মোৰ ফ্ৰেণ্ড তৃষ্ণা, এতিয়ালৈকে যদি ভাল লাগিলে তেখেতৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই আপোনালোকে ছাবস্ক্ৰাইব কৰিব। আজি মই 2এটা ফুল বিচাৰি ইয়ালৈ আহিছিলোঁ। এয়া কফি খাইছোঁ তেখেতৰ এটা বেম্বো হাউচ বনাই থৈছে খুব সুন্দৰ বাগিচাৰ মাজত, দেখিবলৈ খুব ধুনীয়া ডেকোৰেশ্যন কৰিছে। ইয়াতে বহি আমি একেলগে কফি খাইছোঁ, বিৰাট ভাল লাগিছে। আমি কিন্তু লগ পোৱা নাছিলোঁ এনেকৈ, মাত্ৰ ইউটিউবতে বেছি কথা পতা হয় কমেণ্টত। বাকী বেলেগ এনেকৈ বহি চাহ কফি খাবলৈ সৌভাগ্য হোৱা নাছিলে। বেম্বো হাটটোত মোৰ ছাবস্ক্ৰাইবাৰ, মোৰ ফ্ৰেণ্ড ইউটিউবাৰ তৃষ্ণা আহিলে ভাল লাগিলে। কফি একাপ খাবলৈ খুব মন গৈ আছিলে, কিন্তু এখেত আহিলে আজি আৰু চান্সটো লৈ ল'লোঁ। ভাল লাগিলে, আপোনালোকো আহিব।